नमस्कार বন্ধুসকল অসমৰ বাহিৰত আবদ্ধ হৈ থকা লোকসকল আৰু যিসকল লোকে বহিৰাজ্যৰ পৰা ইতিমধ্যে অসমলৈ উভতি আহিছে তেওঁলোকৰ কাৰণে এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ আপোনালোকে মনোযোগেৰে শুনিব যিসকল লোকে অসমৰ বাহিৰত ইতিমধ্যে আবদ্ধ হৈ আছে তেওঁলোকলৈ এটা কল যাব আৰু যিসকল লোকে বহিৰাজ্যৰ পৰা অসমলৈ উভতি আহিছে তেওঁলোকলৈও এটা কল যাব অসম চৰকাৰৰ ফালৰ পৰা এটা কল যাব সেই কলটো আপোনালোকে ৰিসিভ কৰিব ৰিসিভ কৰিলে আপোনালোকৰ যিটো থাৰ্ড ইনষ্টলমেণ্টত 2000 টকা হয় সেই 2000 টকা আপোনালোকে পাব নহ'লে আপোনালোকে নাপায় গতিকে আপোনালোকে কলটো যোৱাৰ লগে লগে আপোনালোকে ৰিচিভ কৰিব আৰু কি কয় সেই বিষয়ে আপোনালোকে সঠিকভাৱে এনচাৰ দিব নিশ্চয় আপোনালোকে থাৰ্ড ইনষ্টলমেণ্টত 2000 টকা পাব আৰু যিসকল লোকে বহিৰাজ্যৰ পৰা অসমলৈ উভতি আহিছে তেওঁলোকৰ কাৰণে অসম চৰকাৰে ইতিমধ্যে গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে তেওঁলোকক সংস্থাপনৰ ব্যৱস্থা কৰিছে তাৰ কাৰণে মই এটা অলৰেডি ভিডিঅ' বনাইছোঁ ভিডিঅ' ডেছক্ৰিপশ্যনত দি দিম তাৰ পৰা আপোনালোকে ক্লিক কৰি চাব পাৰিব কি কি কৰিব লাগিব অনলাইন আবেদন কৰিব লাগিব সকলো বিষয় তাত দিয়া আছে আপোনালোকে সেই ভিডিঅ'টো চাব পাৰিব সো বন্ধুসকল আপোনালোকে গম পাই সেইদিনা স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ভিডিঅ' কনফাৰেন্সত এটা গুৰুত্বপূৰ্ণ ঘোষণা কৰিছিল যে প্ৰতিখন জিলাৰ উপায়ুক্তই যেতিয়া বহিৰাজ্যত আবদ্ধ হৈ থকা লোকসকলৰ এটা লিষ্ট দিব তেতিয়াহে থাৰ্ড ইনষ্টলমেণ্টত 2000 টকা পাব আপোনালোকে সেই ভিডিঅ'টোৰ আপোনালোকে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কি কৈছিল সেই কথাখিনি আগতে ভালকৈ শুনি লওক যিটো আমি এইকাৰণেই মুকলি কৰিব পৰা নাই ইমান মানুহ আহি আছে কোন আহিলে আমাৰ পইচা পোৱাৰ পৰা আৰু কাক পইচা নেক্সট ইনষ্টলমেণ্ট পঠাব লাগিব ই এটা ৰেকৰ্ড ৰিকনচিলিয়েশ্যন লাগিব ডিচিসকলে আমাক জনাব লাগিব যে কোন আহি পালে আৰু কাক আমি পঠাব লাগিব সেইকাৰণে পাৰহেপচ নেক্সট থাৰ্ড ইনষ্টলমেণ্টটো আমি পঠাওঁতে 10-15 দিন দেৰি হ'ব বিকজ উই হেভ টু ৰিকনচাইল দ্য ফেক্ট ৰিকনচিলিয়েশ্যন এটা এক্সাৰচাইজ হ'ব 23 তাৰিখে লাষ্ট বেটছটো আহি পোৱাৰ পিছত ডিচিসকলে ৰিকনচিলিয়েশ্যন কৰিব পাৰিব চ' বন্ধুসকল আপোনালোকে গমে পালে অসম চৰকাৰে প্ৰতিখন জিলাৰ উপায়ুক্তসকলক এই দায়িত্ব পালন কৰিছে যে আপোনালোকে কল কৰি ভেৰিফিকেশ্যন কৰক অসমৰ বাহিৰত আবদ্ধ হৈ থকা লোকসকল অসমলৈ আহিব বিচাৰে নে বহিৰাজ্যতে থাকিব বিচাৰে আৰু যিসকল লোকে ইতিমধ্যে অসমলৈ উভতি আহিছে তেওঁলোকৰ লিষ্টসমূহ বনাওক বনোৱাৰ পিছত যেতিয়া অসম চৰকাৰৰ হাতত উপায়ুক্তসকলে জমা দিব তেতিয়াহে আপোনালোকে 2000 টকা থাৰ্ড ইনষ্টলমেণ্টৰ পইচা লাভ কৰিব চ' বন্ধুসকল যেতিয়া আপোনালোকক কল যাব তেতিয়া আপোনালোকে ৰিচিভ কৰিব কাৰণ এইখন জিলাৰ উপায়ুক্তই ইতিমধ্যে কল কৰাৰ কাৰণে ব্যক্তিসকলক নিয়োগ কৰিছে আপোনালোকলৈ কল কৰিব আৰু কল কৰিলে আপোনালোকৰ ডিষ্ট্ৰিক্টৰ নাম ক'ব আবদ্ধ হৈ আছে নেকি অসমলৈ আহিব বিচাৰে নেকি যদি আহিব বিচাৰে তেতিয়াহ'লে আপুনি য়েছ বুলি ক'ব আৰু যদি আহিব বিচৰা নাই তেতিয়াহ'লে ন' বুলি ক'ব আৰু যদি আপুনি সেই কলটো ৰিচিভ নকৰে তেতিয়াহ'লে আপুনি অসুবিধাৰ সন্মুখীন হ'ব পাৰে আৰু থাৰ্ড ইনষ্টলমেণ্টৰ পইচা নাপাবও পাৰে আপোনালোকে বহুতে মোক কমেণ্ট কৰি সুধি আছে যে দাদা মই ঘৰলৈ যাব বিচাৰিছোঁ কিন্তু ৰেল কেতিয়া যাব কি কৰিব একো মই গম পোৱা নাই গতিকে বন্ধুসকল প্ৰতিজনৰ কল যোৱা ইতিমধ্যে আৰম্ভ হৈছে আপোনালোকে হয়তো বহুতৰে কল গৈছে যদি যিসকলৰ কল গৈছে তেওঁলোকে মোক কমেণ্টত য়েছ বুলি লিখিব তেতিয়াহে মই গম পাম যে বহুতৰে কল গৈছে আৰু যদি যোৱা নাই তেতিয়াহ'লে আপোনালোকৰ অতি সোনকালে আপোনালোকৰ কল যোৱা আৰম্ভ হ'ব প্ৰতিখন জিলাৰ পৰা কল যোৱা আৰম্ভ হ'ব প্ৰতিখন জিলাৰ উপায়ুক্তই ইতিমধ্যে সকলো ঠিক ঠাক কৰিছে এই কাম আৰম্ভ কৰিছে আপোনালোকে টেনশ্যন কৰিব নালাগে থাৰ্ড ইনষ্টলমেণ্টৰ পইচা পাব আপুনি যদি বহিৰাজ্যত আবদ্ধ হৈ আছে আৰু যদি বহিৰাজ্যৰ পৰা অসমলৈ উভতি আহিছে তেতিয়াহ'লে আপোনালোকে অসম চৰকাৰে আপোনালোকৰ নিযুক্তিৰ ব্যৱস্থা কৰিব আপোনালোকে টেনশ্যন কৰিব নালাগে চ' বন্ধুসকল ভিডিঅ'টো সকলোলৈ শ্বেয়াৰ কৰিব যাতে সকলোৱে গম পায় আৰু চেনেলটো যদি নতুন হয় প্লিজ চেনেলটো ছাবস্ক্রাইব কৰিব আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰিব চ' বন্ধুসকল আজিৰ ভিডিঅ'টোত এইখিনি আছিল পৰৱৰ্তী নতুন এটা ভিডিঅ'ৰ সৈতে পুনৰ লগ পোৱাৰ আশাৰে তেতিয়ালৈ জয় অসম